হাই গাইজ, গুড ইভিনিং। কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু আপোনালোক সকলোকে মোৰ নতুন এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আকৌ বহুত দিনৰ মূৰত এটি ব্লগ ষ্টাৰ্ট কৰিছোঁ। আশা কৰিছোঁ আপোনালোক সকলো চাগে ভালেই আছে আৰু মোৰো ভালেই, কিন্তু বিভিন্ন ব্যস্ততাৰ কাৰণে মই ভিডিঅ'বোৰ ৰেগুলাৰ দিব পৰা নাছিলোঁ। আৰু আজি ওচৰতে এখন ফাংচন আছে, তালৈ যাম বুলি ভাবিছোঁ। সেইটো কাৰণে ভাবিলোঁ মই ব্লগ এটা ষ্টাৰ্ট কৰোঁ। ঠিক আছে, তেন্তে ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ চাই কেনে লাগিল। আৰু এতিয়া যিহেতুকে পাৰ্লাৰতে আছোঁ আৰু এতিয়া বাজিছে 6টা, আৰু যিহেতুকে সোনকালে নগ'লেতো চকী নাপাম ন বহিবলৈ, পিছত থিয় হৈ থৈ চাব লাগিব। সেইটো কাৰণে এতিয়া মই এনেকৈ এইটো ড্ৰেছে পিন্ধি আছোঁ আৰু এতিয়া মই কাপোৰটো চেঞ্জ কৰি লওঁ, কৰি পেলাই একেবাৰে ওলাই কৰি আপোনালোকক লগ পাই আছোঁ বিহুৰ তলিত।
Thank you.
মই এনেই সন্দেহ কৰি আছিলো, বুঝিছানে? ডেকা ল'ৰাটো মাত ইমান আছে, এবাৰ পিছফালৰ পৰা গাবনে মোৰ কাৰণে, পিছফালৰ দৰ্শক সোঁফালৰ পৰা, মই তাকে ভাবি আছো কৰ ইমান face, tell me that you love me, even if it's fake.